নমস্কাৰ ওয়েলকাম টু আইএনআৰ আইএছ একাডেমি আজি আমি নিউজ এনালাইসিস কৰিম 24 জানুৱাৰী 2025 আজি প্ৰথম নিউজটো হৈছে এটা এনেকুৱা এটা বেমাৰৰ কথা যেটো আমি মানে বহুত দিনৰ পৰা চেষ্টা কৰি আছো এলিমিনেট কৰিব আমি বুলি নহয় গোটেই মানে পৃথিৱীয়ে এটো এটা প্ৰবলেম হিচাপে ফেস কৰিছে এটো হৈছে টিউবাৰকুলোসিস So, ইয়াতে মন কৰিবলগীয়া কথা এটো যে ইন্ডিয়া ইজ দা টিউবাৰকুলোসিস ক্যাপিটাল ইন দা ওয়ার্ল্ড কালি যেনেকৈ আমি স্নেক বাইটৰ ক্ষেত্ৰত কৈছিলো সো এনেকুৱা কিছুমান ডুবিয়াস ডিস্টিংকশন আছে ইন্ডিয়াৰ যেটো ভাল নহয় আৰু আমি মানে যিখিনি ৰিকুইজিট স্টেপ হেখিনি ল'ব লাগে তাৰ আগতে প্ৰবলেমটো কি চ্যালেঞ্জটো কি হেতু গম পাইলো সো টিউবাৰকুলোসিস এটা ব্যাকটেৰিয়েল বেমাৰ হয় যেটো ব্যাকটেৰিয়া কাৰণে হয় ব্যাকটেৰিয়াটোৰ নাম হৈছে মাইকোব্যাকটেৰিয়াম টিউবাৰকুলোসিস এটো আটাইতকৈ ডাঙৰ মানে মোস্ট স্প্ৰেড ইনফেকশিয়াস ডিজিজ ইন দ্য ওয়ার্ল্ড biggest infectious killer even more than covid-19 actually 2024 data amar etia nai karon 2024 has just ended but 2023 data mote world over 8.2 million was the number of new cases detected aru ami jodi india er khetrot sao tetia hole the data is also very stark mane out of 8.2 million 2.8 million are in India itself that is 26% of the global cases তাৰ উপৰিও টোটাল ডেথছৰ ক্ষেত্ৰটো ইন্ডিয়া একাউন্টস ফৰ 29% অফ টিবি ডেথছ আৰু এটা ফেনোমেনা আপোনালোকে হয়তো শুনিছে এমডিআৰ বা ডিআৰ টিবি বুলি কয় এমডিআৰ টিবি কয় বা ডিআৰ টিবি কয় তাৰ মানে কি ডিআৰ ৰ শব্দ অৰ্থটো হৈছে ড্ৰাগ ৰেজিস্ট্যান্ট টিবি মানে তাৰ অৰ্থ মানে মিনিংটো কি হয় আমি যেতিয়া কাবাৰ যদি আনফৰচুনেটলি এটো বেমাৰ হয় তেতিয়া মানে ট্ৰিটমেন্টটো কি হয় এন্টিবায়োটিক্স কিন্তু প্ৰথম যেটো এন্টিবায়োটিক দিয়া যায় হেটো ফার্স্ট লাইন অফ ড্ৰাগ বুলি কয় কেতিয়াবা কি হয় বহুত কাৰণত হ'ব পাৰে হয়তো বডিয়ে সেই ব্যাকটেৰিয়া মানে এন্টিবায়োটিকৰ এগেইনষ্ট ৰেজিস্ট্যান্স ডেভেলপ কৰে বা বডিত থকা যেটো ব্যাকটেৰিয়াই ৰেজিস্ট্যান্স ডেভেলপ কৰে নেচাৰেলি বা কেতিয়াবা এটো কাৰণে ৰেজিস্ট্যান্স ডেভেলপ কৰে যে সেই ডোজটো প্ৰপাৰ দিয়া হোৱা নাই মানুহজনে বহুত হয়তো খোৱা নাই আপোনালোকে হয়তো আগতে টিভি এড দেখিছে যে টিভি কোৰ্সটো যেটো সমাহৰ কাৰণে হয় হেতু পুৰা কমপ্লিট কৰিব লাগে নহলে ৰেজিস্ট্যান্স ডেভেলপ হয় ৰেজিস্ট্যান্স ডেভেলপ হলে কি হ'ব নেক্সট সেকেন্ড লাইন অফ ড্ৰাগত যাব সেকেন্ড লাইন অফ ড্ৰাগ becomes more complex and more expensive and protocol is also quite you can say not simpler as compared to the first line তেনে ক্ষেত্ৰত বডিৰ যেতিয়া তেনেকে যদি মাল্টিপল লাইনস ফেইলিয়াৰ হয় তেতিয়া আমি কওঁ হেতু মাল্টি ড্ৰাগ ৰেজিস্ট্যান্ট টিবি হেতু এটা ডাঙৰ সমস্যা টিবিৰ ক্ষেত্ৰত টিবিটো ইমান সিম্পল বেমাৰ নহয় আমাৰ বহুতে ভাবে হয়তো এটো এটা মানে কাহ সৰ্দি নিচিনা বেমাৰ কিয় ভাল নহয় বা কিয় এলিমিনেট কৰিব পৰা নাই so this is not a simple disease so 29% of global death and 27% of global cases with respect to MDR TB is in India itself okay ইয়াতে আমি দুটা কথা জানাটো উচিত আমি আমাৰ যেটো ন্যাশনাল টিউবাৰকুলোসিস এলিমিনেশন প্ৰগ্ৰাম তাতে আমি টাৰ্গেট কৰিছিলো we will end TB by 2025 so this year the topic becomes important for exams তাৰ উপৰিও WHO ৰ যেটো ওয়াৰ্ল্ড হেলথ অ্যাসেম্বলি আছে তেওঁলোকে এটা টাৰ্গেট লৈছিলে এন্ড টিবি 2030 গোল তাতে কি আছে বেসিক্যালি দে আর টকিং অ্যাবাউট reducing the number of cases of TB to 90% of 2015 level 2015 যিমান আছিল আৰু 80% reduction in new cases and death 90% কমাব নতুন কেসেস 80% কমাব আৰু যেটো মানে ইকোনমিক কষ্ট হয় হেতু জিরো কৰি দিব মানে বস্তুটো বেসিক্যালি পাবলিক হেলথ হিচাপে ট্ৰিট কৰি যাতে এটো এটা গভৰ্নমেন্ট ফান্ডেড প্ৰগ্ৰাম হৈ থাকিব সো যাতে কোনো ফ্যামিলি এফেক্টেড হৈ যাব না লাগে কাৰণ আগো এবাৰ কম যে মাল্টি ড্ৰাগ ৰেজিস্ট্যান্স হৈ যোৱাৰ লগে লগে process becomes complicated right from diagnosis to treatment it becomes very complicated and expensive এতিয়া ইন্ডিয়াৰ ক্ষেত্ৰত আমি এটা ভ্যাকসিন ইউজ কৰো সৰু থাকোতে হয়তো আপোনালোকে সবে লৈছে বিসিজি ভ্যাকসিন যেটো হেতু এফেক্টিভ হয় টু এন এক্সটেন্ট বাট ষ্টিল আমি দেখা পাওঁ এতিয়া এটো ক্ষেত্ৰত আপোনালোকে এটা কথা জানি থক ইমিউভ্যাক বুলি এটা ভ্যাকসিন আছে যেটো লেপ্ৰসি ট্ৰিটমেন্টৰ কাৰণে ইউজ হয় এটো ট্ৰায়াল কৰিছে টিবি ট্ৰিটমেন্টৰ কাৰণে ইমান সাকসেসফুল হোৱা নাই বাট ষ্টিল it has hopes of providing good results এটা নেক্সট কথাটো আহিলে
আমাৰ মানে what are the issues that are aggravating the challenge basically আমাৰ মানে এটো এটা মানে the way we live in India মানে আমাৰ মানে common person বুলি কোৱা নাই the you know you can say the majority of poor people মানে আমাৰ যিখিনি middle class people are at least living at a decent standard but vast majority are poor in India আমাৰ হয়তো census হোৱা নাই বা poverty estimate লৈ পেলাই ডাউট আছে but আমি চকুৰে দেখা পাও ন poverty is quite visible in India আপোনালোকে যদি ৰেলৱে লাইনছ বিলাকৰ কাষত চাই বা স্লামছ বিলাক টিভি সিভিয়ে দেখা পায় বা নিজৰ ৰাস্তাৰ পদূলি আপুনি গলেও বহুত মানুহ এনেকুৱা দেখা পায় যোনে proper living conditions যাৰ নাই so your poor you can say overcrowding বা poor মানে lifestyle poor basic sanitation wash বুলি যেটো কয় ন WHO ৰ এটা স্ট্যান্ডাৰ্ড আছে wash water sanitation and hygiene যেটো হেবিলাকৰ স্ট্যান্ডাৰ্ডছ মেইনটেইন নহয় তাৰ উপৰিও হেলথ কেয়াৰৰ এতিয়া আমাৰ আয়ুষ্মান ভাৰতৰ থ্ৰুদি আমি ট্ৰাই কৰিছো টু rejuvenate the primary health care but still and there is lot to be desired undernutrition is a challenge we have already discussed this thing the state of our children under 5 years with respect to stunting wasting ebilakor khetrot comorbidities thake manhor lifestyle diseases like your diabetes high blood pressure so ebilakeu aggravate kore situation to so silicosis বুলি এটা বেমাৰ আছে silicosis is a মানে you can say degenerative disease lungs or hoy hetu thakile kintu TB becomes more dangerous stigma থাকে তাৰ পিছত আমাৰ vast migrant population they also live in a very bad condition তাৰ উপৰিও there is something called extra pulmonary TB মানে আমি সকলে ভাবো যে বা মেজৰিটিয়ে ভাবো যে TB টো লাংছতে হয় নহয় অকল লাংছই নহয় কেতিয়াবা লাংছৰ বাহিৰে বেলেগ অৰ্গানতো এফেক্ট কৰিব পাৰে ইট ক্যান গো টু your brain also so হেবিলাক তেতিয়া কমপ্লিকেটেড হৈ যায় ট্ৰিটমেন্ট প্ৰটোকল so that is a challenge acha etu mane you can say that is a factor also he mane considering the aggravating factors now look at the challenges why TB problem is not getting solved eta to hoise je amar jetu treatment protocol supply chain disruptions kisman ahe okhodor khetrote hoy keteba kisman nexus malicious nexus involved thake so ebilake ultimately treatment to proper what mane resistance ane so tar upor mane the patient develops problems complications এই এক্সট্ৰা পালমোনাৰী টিবিৰ কথা কৈছো তাৰ উপৰিও যেটো আমাৰ হাই মানে কমপ্লেক্স লেভেল টেষ্ট যিবিলাক কৰিব লাগে আজিকালি মলিকুলাৰ টেষ্টৰ কথা কয় এইবিলাক বহুত কমপ্লেক্স লেভেল টেষ্ট হয় এটা তাতে আপোনাৰ কিছুমান আমাৰ এনেকুৱা টেষ্ট আছে নাম কিটা মই কম আপোনালোকক ইয়াতে আছে CB net বুলি এটা আছে ট্ৰু নেট বুলি আছে এটোৰ মেচিনছ থাকে এইবিলাক আমাৰ গাঁও অঞ্চলত এইবিলাক এভেইলেবল নাথাকে সো অল দিস থিংস ক্ৰিয়েট কমপ্লিকেশনস প্ৰপাৰ ল্যাব টেকনিশিয়ানছ থাকিব লাগে নাথাকে shortage of manpower so this compounds the challenge of TB and that is why we need a very comprehensive approach we need community participation eta stigma associated hoye thake TB hole manok saboson obviously eto eta transmittable disease hoy but still adequate care lole you can prevent you can take care manotok mane atorai dibo na lage so we need to raise awareness create community participation government level leadership lagibo jate complex hoy na jay active case finding important hoy azikali bibhinno AI tools use kori we can go for targeting those vulnerable groups of people and obviously advocacy by government all these things are important etu khetrot amar TB mukt bharat campaign ase tare season very ambassador national ambassador is the famous Paralympic Deepa Malik hunise sage 2016 Rio medal paisile so that is the news regarding TB amar arota kotha moi koi thau eta portal ase nikshaya buli portal tate mane it is updated regarding for tracking the new cases of TB so porikhat hoyto prelims point of view this portal becomes important next eto অসমৰ কাৰণে অকমান চ্যালেঞ্জিং নিউজ এটা যে কি হৈছে আমি কি পাইছো নিউজত যে কেনিয়াৰ পৰা আমি ইন্ডিয়া ইজ এ সেকেন্ড লাৰ্জেস্ট টি প্ৰডিউসাৰ আফটাৰ চাইনা but still imports from China is Kenya is rising এটা কিয় হৈছে এটা আমাৰ অলৰেডি price realization is low production কমিছে এতে দেখা গৈছে অসমতে 20% production কমিছে এটা কেনিয়ান টি কিয় বাঢ়িছে এই আৰ্টিকলত কৈছে যে
কেনিয়াৰ পৰা চিপ ইম্পৰ্টছ আনি পেলাই আমাৰ ইয়াত ৰিফাইন কৰি পেলাই আমাৰ ইণ্ডিয়ান টি হিচাপে ব্ৰেণ্ড কৰি ব্লেণ্ডিং কৰি পঠাই দিয়ে চ' ডেট ইজ এ থ্ৰেট টু ইণ্ডিজিনাছ টি চ' এইটো প্ৰেক্টিছ যদি হৈ আছে দেন উই নিড টু চেক ইট টু প্ৰটেক্ট দ্য ইণ্ডিজিনাছ ইণ্ডাষ্ট্ৰী ঠিক আছে চ' জাষ্ট কিপ ইউ aware of the happenings because tea is an important industry অসমৰ কাৰণেতো বহুত ইম্পৰ্টেণ্ট হয় next again something related to Trumpism so তেওঁ সবতে কৈ আছে ন ট্ৰাম্পে ইয়াক টেৰিফ লগাই দিম ব্ৰিক্সকটো এইবুলি দম দিছে যে যদি ডলাৰাইজেশ্যন কৰে ডলাৰাইজেশ্যন মানে কি যদি ট্ৰানজেকশ্যনছবিলাকত ডলাৰৰ বাহিৰে বেলেগ কিবা কাৰেঞ্চি আনে তেতিয়াহ'লে 100% টেৰিফ ইম্প'জ কৰিব এটা কি হয় টেৰিফ মানে কি হয় আপোনালোকে ভাবিছেনে টেৰিফ মানে চিম্পলি আমাৰ ইণ্ডিয়াত যিটো কাষ্টমছ বুলি কওঁ যে যিকোনো ইম্পৰ্ট গুডছত আমি যিটো টেক্স লগাওঁ সেইটোকে টেৰিফ বুলি কয় so why is it a weapon how can it be a weapon yeah it can be a weapon because export led economy jibilak hoy basically China teluke they are dependent on the foreign markets so foreign markets e jodi taxation bahute beshi high raise kori die teta hole Chinese goods bilak competitive hoi na thakibo so that will result in you can say ouster of Chinese good from market or it cannot compete at levels okay যদিও production cost by any দামটো কম থাকিলেও আপুনি tax বহাই দিলে how can it think about Harley Davidson or think about the big products you know western পৰা যিবিলাক আহে আমাৰ এটা বহুতত আমি হয়তো 150% taxও লগাও কিছুমানত just to ensure that domestic market is protected নহলে কি হ'ব quality wise তো বহুত ভাল লাগে আমাৰ local products বিলাক compete কৰিব নোৱাৰিব so that is the idea behind it so to protect domestic industries obviously raise revenue it's a form of revenue মানে আমি ধৰক imported কিবা liquor সিকাৰৰ ক্ষেত্ৰত গভৰ্ণমেণ্টে বহুত heavy tax লগায় so that is a source of revenue for government এতিয়া ইয়াত মন কৰিবলগীয়া কথাটো কি যে যেতিয়া টেৰিফ লগায় আগতেও হৈছে এটো USA কৰিছে চাইনাৰ লগত ইণ্ডিয়াৰ লগতো কৰিছে what is the consequence China can go for retaliatory taxation তেটা ট্ৰেড war হৈ গল তেটা কি হ'ব পাৰে আৰু কি হ'ব পাৰে অল্টাৰনেটিভ হয়তো ধৰক এতিয়া যেটো ট্ৰেড মানে ট্যাৰিফ লগোৱা মানে কি you are restricting the trade so now you will try to find alternatives in the form of alternative businesses alternative supply chains বা ফ্ৰেণ্ড শ্বৰিং এইবিলাক টাৰ্ম আপোনালোকে শুনিছে চাগে G7 ত এটো কথা কয় যে আমি ক্লাছিক ইকনমিক্স মডেলটোত কি কয় যে পাৰ্টি A will do it B when it is at an optimum level যে ইয়াত প্ৰডিউস কৰি ইয়াত সেল কৰিলে যদি প্ৰফিটেবল হয় এতিয়া কথাটো হেতু হৈ থকা নাই এতিয়া বিকজ জিওপলিটিক্স ইজ so dominant মানে যুদ্ধ বা ইন্টারেস্ট ইজ so dominant যে ইকনমিক ইন্টারেস্টতকৈ বেছি যাৰ লগত ভাল এটা ধৰ কোৱাড ইজ টকিং এবাউট such friend shoring say যদি ইকনমিক্যালি ভায়াবল নহব but we will do business among these countries only by Europeৰ ক্ষেত্ৰটো হেনেকুৱা এটা হৈছে so all these ideas are meant to bypass the limitations that can come because of imposition of heavy tariffs China কৰিছেও তেনেকুৱা বা চাইনাৰ লগতো আমি এতিয়া কৰিছো এটা আপোনালোকে কেতিয়াবা নিউজত শুনিছে চাগে মিনাৰেলছ ক্ৰিটিক্যাল মিনাৰেলছৰ ক্ষেত্ৰত সেইবিলাকক চাইনাই এটা weaponize কৰা নিচিনা কৰিছে weaponize কৰা মানে বেসিক্যালি they are reducing the supply or you can say they are not maintaining proper supply so that limits its availability and challenges the markets which are dependent on those critical minerals so countries like India are affected enukwa khetrot ami alternative critical minerals partnership enukwa organization create korisu eta IMEC or kotha ko India Middle East European economic corridor so all those things are initiatives to bypass these trade blocks that are created so enukwa mane you can say these are certain ways এটা ইউএছৰ ক্ষেত্ৰত যে আগতে যেতিয়া চাইনাৰ ওপৰত লগালে was it very effective actually চাইনাৰ ওপৰত ইউএছএ কিয় লগাইছিল because the trade deficit মানে কি মানে the cost of import was quite high মানে ইউএছএ বাহিৰলৈ যিমান এক্সপোৰ্ট কৰিছিল তাতকৈ বহুত বেছি আনি আছিল so ইউএছৰ পৰা নেট আউটফ্লো হৈ আছিল পইচা so USA wanted to reduce its deficit so it imposed but কি হল রাউন্ড ট্রিপিং বুলি এটা আপোনালোকে শুনিছে ইকনমিত মানে কি হয় চাইনিজ গুড টু চাইনাৰ পৰা নাহে চাইনাই হয়তো থাৰ্ড কান্ট্ৰি এখনলৈ পঠিয়াব সেই থাৰ্ড কান্ট্ৰিৰ লগত আকৌ ইউএছৰ হেনেকুৱা ট্ৰেড ৰেষ্ট্ৰিকশনছ নাই সো চাইনিজ গুড টু হে বুলি আহি যাব এইটো স্প্যাগেটি বোল সিন্ড্ৰোম বুলিও কয়
এই নুডল বল চিনড্ৰম বুলি কয়, নুডলৰ নিচিনাকৈ মানে ঘূৰি পকি আহিব, তেতিয়াতো আপোনাৰ ট্ৰেড ৰেষ্ট্ৰিকশ্যন ৰাখিও লাভ নাই। তাৰ উপৰিও ধৰক চাইনাই বেলেগৰ লগতো যথেষ্ট ৰবষ্ট ছাপ্লাই চেইনত ইণ্টিগ্ৰেটেড হয়, গ্ল'বেল ছাপ্লাই চেইনত চাইনা ইজ এন ইম্পৰ্টেণ্ট পাৰ্ট। চ' এইফালে যদি USA বন্ধ কৰে সিফালেদি ঘূৰি আহিব। আৰু USA চাইনাকহে চেক কৰিলে, তাৰ এডভান্টেজটো কোনে ল'লে? কাণ্ট্ৰিজ লাইক মেক্সিকো, আমাৰ ASEAN কাণ্ট্ৰিজবিলাকে, ইণ্ডিয়া টু ছাম এক্সটেণ্ট বাট নট টু ডেট এক্সটেণ্ট, ইণ্ডিয়া কেন একচুৱেলি, যিটো চাইনা +1 ষ্ট্ৰেটেজি, মাল্টিনেশ্যনেল কাণ্ট্ৰি। আমি এটা এক্সাম্পল এইটোত দিব পাৰোঁ এপলৰ। Apple has shifted some bases from China to India for production. So that is an example. So সেনেকুৱা কিছুমান ইনভেষ্টমেণ্ট অপৰচুনিটিজ আহিব পাৰে। ট্ৰাম্পে কৰি থকাৰ মূল কাৰণটো এইটো যে অ'কে, এতিয়া তহঁতি আগতে বাহিৰলৈ গৈছিলি, US কোম্পানীবিলাক বাহিৰলৈ গৈছিলি বিকজ USত ৱেজ ৰেট, যিটো লেবাৰ কষ্টটো বহুত হাই হৈ গৈছিল, এতিয়া ইয়ালৈ আহ। মানে ট্ৰাম্প ৱান্টছ দ্য ইনভেষ্টমেণ্ট বেক ইন USA. থাকে in the life of a nation, all these things happen. So you just be an spectator and learn things. Don't form too much of opinions. কি হৈছে ভালকৈ জানি লওক। Next, again, another Trump-related term. Trump-related মানে ডাইৰেক্টলি নহয়, it's a very old thing. Dogecoin বুলি আপোনালোকে শুনিছে চাগে, এইটো বহুত পুৰণা, 10 বছৰমান হ'ল। মাজতে এলন মাস্কে এইটো প্ৰমোট কৰিছিল কাৰণে নিউজত আছিল। মিমকইন কি হয়? It's a type, it's like a cryptocurrency. It's a cryptocurrency কি হয়? I hope you know this. Cryptocurrency is a digital currency. How is it different from any other currency? Say আমাৰ টকা পইচাতকৈ কেনেকৈ বেলেগ হয়, ডলাৰ বা ৰুপিতকৈ কেনেকৈ বেলেগ হয়? In case of our regular currency, it is backed by a central agency. Central agency মানে কি? এটা central agency issue কৰে. We have Reserve Bank in India. But in case of a cryptocurrency, তাতে কোনো centralized control নাথাকে, multiple nodes থাকে। কম্পিউটাৰ্ছবিলাককে nodes বুলি কয়। multiple নোডছবিলাকে কনচেনচাছত জেনেৰেট কৰে এটা ডিচেণ্ট্ৰেলাইজ মডেল, যিটো ব্লকচেইনৰ ওপৰত বেছ কৰি পেলাই বনায়। চ' যিমান মাইনিং হয়, বিটকইন মাইনিং কৰা বুলি কয়। মাইনিং মানে একো নাই, এইটো কম্পিউটাৰ প্ৰচেছিং হয়। কম্পিউটাৰ প্ৰচেছ কৰি এটা পইণ্টত এটা জেনেৰেট হয়। চ' ইটছ এ কিউমুলেটিভ কম্পিউটেশ্যনেল টাস্ক ডেট জেনেৰেটছ এ কইন. So there is no central agency that is controlling it. It is a decentralized, decontrolled, you can say, coin. That is the idea of cryptocurrency. Meme coin আৰু cryptocurrency একেই নেকি? একদম একেই নহয়। Actually meme coin to আপুনি ময়ো ক্ৰিয়েট কৰিব পাৰোঁ। Cryptocurrency, it needs a network of operators, computer operators, or you can say computers to open it. Meme coin basically কি হয়, যিবিলাক ভাইৰেল মিম হয়, এই ভাইৰেল মিমবিলাককে এটা ডিজিটেল ফৰ্মত মানে কাৰেঞ্চি এটা ৰেপ্লিকেট কৰে। যেনেকৈ ডিজিটেল টুইন থাকে ন আমাৰ, তেনেকুৱা। চ' এতিয়া একজেক্টলি ডিজিটেল টুইনৰ কনচেপ্টটো অকণমান বেলেগ হয়। ডিজিটেল টুইনটোতো আপোনাৰ ক্লাছিক এক্সাম্পলটো এই GPS গাড়ীখন, যিখন আপোনাৰ গাড়ীখন ৰাস্তাত গৈ আছে, এণ্ড ডেট ইজ কামিং ইন ইয়ৰ GPS এপ। চ' সেইটো ডিজিটেল টুইন। বাট ইয়াত বস্তুটো এনেকুৱা যে আপোনাৰ এটা কিবা এটা ভাইৰেল ফেক্ট এটা আছে, সেই ফেক্টটো আপুনি ডিজিটাইজ বা কইন ফৰ্মত আনিছে। নাও Dogecoin is, Memecoin is something of that nature, informal. Cryptocurrency ক্ষেত্ৰত আপোনালোকে এটা কথা মনত ৰাখিব, cryptocurrency in India current position is that it is not illegal. So প্ৰথমতে RBI বেন কৰিছিল, সুপ্ৰিম কোৰ্টে ক'লে যে no, it should not be banned. But it is not allowed as a legal tender or fiat money. Legal tender মানে কি? It is not allowed as a mode of transactions. You cannot settle your payment using cryptocurrency. But yeah, you can trade it. কেনেকৈ গম পাওঁ আমি ট্ৰেড কৰিব পাৰি যে? বিকজ টেক্সেশ্যন ইজ 30% টেক্স লগায় ক্ৰিপ্ট'কাৰেঞ্চিৰ ওপৰত। চ' ইট ইজ এ টেক্সেবল আইটেম। চ' ডেট ইজ হয় ইট ইজ ছামথিং ডেট ইজ একচুৱেলি বহুত ডাইচি হয়। একৰ্ডিং টু ভেৰিয়াছ এক্সপাৰ্ট, ইট ইজ ইন এ ভেৰি ভেগ জোন। বাট দ্য পইণ্ট ইজ cryptocurrency is not illegal, but you can say it is not a usable currency, form of currency. So meme coin is similar to cryptocurrency, subject to speculation. Yate amar yate cryptocurrency loi kyo iman problem? Because government says it is a speculative medium, or speculation is rampant. স্পেকুলেশ্যন হয়। স্পেকুলেশ্যন মানে কি? আপুনি মই এনেই ক'লোঁ যে কথা পাতিলোঁ বা এটা মানে হাইপ এটা ক্ৰিয়েট কৰিলোঁ, তাৰ ভেলুটো বাঢ়ি গ'ল, কাইলৈ সেই হাইপটো ফুচ হৈ গ'ল, ভেলু নাই। কোনো আণ্ডাৰলাইং এছেট নাই ন। এতিয়া আমি ৰিজাৰ্ভ বেংকে কি বেচিছত কইন কাৰেঞ্চি জেনেৰেট কৰে? দেৰ ইজ এন আণ্ডাৰলাইং এছেট, দেৰ ইজ এ ৰিজাৰ্ভ গ'ল্ড দেৰ।
বাট ক্ৰিপ্ট'কাৰেঞ্চি হওক বা এইবিলাক হওক, এইবিলাক কোনো আণ্ডাৰলাইং এছেট নাথাকে, এইটো মাৰ্কেটৰ মানে হাইপতে উঠে। মাজতে এই আৰু এটা আছিলে হেৰিয়ৰ দেৰ ৱাজ আনাডাৰ ডিজিটেল আইটেম ডেট ৱাজ ইন নিউজ, আই এম ফাইণ্ডিং ইট ডিফিকাল্ট টু ৰিকল ইট এট দিছ মমেণ্ট। এইটো আৰ্ট ৱৰ্ক এইবিলাকক লৈ পেলাই হয়, আপোনালোক যদি মনত পৰা পেলাই কমেণ্টছত ক'ব। আই কাণ্ট ৰিকল। আপোনালোকে নোটছবিলাক কিন্তু কমেণ্টছতে থাকে, চাই ল'ব হা। চ' ডেটছ ইট ফৰ টুডে, চি ইউ টুমৰো, থেংক ইউ।